চাঞ্চল্যকর কাঠফলা মিলর কাতারের শিশুক হত্যা ক্রিকেট পেট বনাবলৈ কাশ্মীরলৈ গৈছিল রশিদ আনসারী নামৰ আঠ বছৰীয়া শিশুটি আৰু তাতে মজনু আলী নামৰ লোকজনে কণমানি শিশুটিক হেঁচি ধৰে কাতাৰৰ তলত প্ৰত্যক্ষদৰ্শী আন এটি শিশুৱে দিলে ঘটনাৰ শিহৰণকাৰী বৰ্ণনা আমি আমি বয়সী মুরে আমার বাই বয়সী নু সে কাছে কাই রাহে রে মুরে দে আস্তা সে মুরে দে জাবাদ দিয়ে আবারি মুলটা গুড়ায় আহে রে আমার বাই মাতত না গাই দিছে কইছে যে তুই জাগা ইন্দুকে বাড়াল দে হিজা মারে কইছে বাড়াল দে মাইরে দি মাতা ওই বেড়াটা মামার মার বাসাইছিল হ পরে ওবে দে আয় আহে রে আমার বাই মাতত মাইরে দিছে উদালগুৰিৰ মেধিপাড়া গাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা মেধিপাড়াৰ আজাদ আলীৰ আঠ বছৰীয়া পুত্ৰ ৰশিদ আনসাৰীক হত্যা কৰাৰ অভিযোগ মজনু আলীৰ বিৰুদ্ধে মেছাৰ্ছ আখতাৰ ফাৰ্নিচাৰ আৰু টিম্বাৰ শ্বপ নামৰ প্ৰতিষ্ঠানটোত সংঘটিত হৈছে এই ঘটনা ৰশিদৰ লগতে থকা কণমানিৰ প্ৰত্যক্ষদৰ্শী শিশুটিয়ে চিঞৰ বাখৰ কৰা পলাই পত্ৰং দিয়ে অভিযুক্ত মজনু আলী যাই দে সি মাথা মতে মিচিং নাগাইছে মতে আমি চিকিন মাৰা ধৰছে আমাৰ চিকিন মাৰা দেনে আৰু পলাই আহি গেছে গা হয় আমি দেখিছি মাথা মতে যাই ধৰছে আমি ডাক পাৰ গেছি অ মেলালাৰ পলাই গেছে আমাৰ চিকিন মাৰা দে নাইকে মোৰ দিয়ে দিয়াৰ ভাঙি হাৰি গেছে গা মোৰ দিয়ে কাৰ্ডে দিয়াৰ আছিল দিয়ে ভাঙি হাৰি গেছে গা আৰু ডাক্তৰ নিয়া যায় নাইকে মাতো ঠিক আছে তোমাৰতো দুখ নাই তুমি মাৰাও নাই বা তুমি ই কৰাও নাই আমি হাজিৰা লৈছিলোঁ ই কৈছোঁ আমি ইয়াৰ লগত আমিও লাগি আছোঁ নিশ্চয় এইটো আছিল আপোনাৰ দৰঙত থাকে শিমলগুৰি নাম মজনু ইফালে ঘটনাৰ তিনিদিন উকৰি যোৱাৰ পিছতো ৰহস্যজনকভাৱে দাখিল কৰা নাই এজাহাৰ একাংশ দালাল আৰু কাঠফলা মিলটোৰ মালিক মইনুল হকে মেনেজৰ চেষ্টা চলাইছে ভুক্তভোগী পৰিয়ালক এজাহাৰটো আজি চাৰিদিনলৈকে আমাৰ যিটো ৰাইজৰ মানুহ আছে আমি ওপৰত দিছিলে সেই মানুহটো তাকে আৰু কৈছে যে আপোনালোকে মিলিব না কি কৰিব আহক সি অহা নাই মাতাৰো কৰি দিছে আমাৰ এইটো লাগে এইটো আমি বিচাৰ চাওঁ যে আমাৰ প্ৰশাসনে আমাৰ বিচাৰ উচিত বিচাৰ আমাৰ নৰাজনক যে মাতাৰ কৰি দিছে সেইটো আমাৰ উচিত বিচাৰ লাগে সমগ্ৰ ঘটনাৰ উচিত তদন্ত কৰি দোষীক কঠোৰ শাস্তিৰ দাবী তুলিছে ভুক্তভোগী পৰিয়ালে উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ নিউজ 18 অসম নৰ্থ ইষ্ট